নমস্কাৰ প্ৰিয় দৰ্শকসকল এষ্ট্ৰ শাংকৰ ইউটিউব চেনেলত পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি মই এনেকুৱা এটা ভিডিঅ' লৈ আহিছোঁ আপোনালোক সকলোৰ কাৰণে। পবিত্ৰ শাওন মাহ একেবাৰে সন্মুখত আহি আছে। শাওন মাহত কি কৰিলে আপোনালোকে শিৱ বাবাৰ অশেষ কৃপাত আপোনালোকৰ জীৱনত দুখ দুৰ্দশা নাইকিয়া হ'ব, সুখ শান্তি সমৃদ্ধি আপোনালোকৰ জীৱনত কঢ়িয়াই আনিব। শাস্ত্ৰ সম্বন্ধীয় শিৱ পুৰাণ মতে শাওন মাহত কিদৰে শিৱৰ উপাসনা বা শিৱৰ পূজা আপোনালোকে সাধাৰণভাৱে ঘৰতে থাকি বা মন্দিৰতে হওক যোনে যেনেকৈ পাৰে এই পবিত্ৰ শাওন মাহত আপোনালোকে শিৱ বাবাৰ অশেষ কৃপা পাবৰ কাৰণে আজিৰ এই ভিডিঅ'টো মই লৈ আহিছোঁ। প্ৰথমত আগন্তুক শাওন মাহৰ সকলোকে আন্তৰিক প্ৰীতি আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ মোৰ ফালৰ পৰা। আৰু এই ভিডিঅ'টো অতি বেছি দৰকাৰী ভিডিঅ', অতি বেছি জৰুৰী ভিডিঅ', গতিকে সকলোৱে সকলোৰ লগত এই ভিডিঅ'টো শ্বেয়াৰ কৰিব। আপোনালোকে শিৱ বাবাৰ অশেষ কৃপা আপোনালোকৰ জীৱনত বৰ্ষিত হ'ব। সকলোকে প্ৰথমতে হৰ হৰ মহাদেৱ ওম নমঃ শিৱায় জনাই লৈছোঁ। আৰু আমি এই বছৰ শাওন মাহত মূলতঃ 5টা সোমবাৰ পাইছোঁ। সেই 5টা সোমবাৰত আপোনালোকে সাধাৰণভাৱে কেনেকুৱাকৈ শিৱ বাবাৰ পূজা কৰিলে বা শিৱৰ সেই শাওন মাহৰ ব্ৰত ৰাখিলে আপোনালোকৰ যে অকণমান হ'লেও জীৱনত যে পৰিৱৰ্তন হ'ব, সেই বিষয়ে আজিৰ ভিডিঅ'টো লৈ আহিছোঁ। প্ৰথমতে শাওন মাহৰ সোমবাৰকেইটা আমি জানি ল'ব খুজিছোঁ, অৰ্থাৎ ইংৰাজী মাহৰ তাৰিখসমূহ মই আপোনালোকক জনাই ল'ব খুজিছোঁ। 5টা সোমবাৰ, প্ৰথম সোমবাৰ পৰিছে জুলাই মাহৰ 22 তাৰিখ। তাৰপিছত দ্বিতীয় সোমবাৰ শাওন মাহৰ দ্বিতীয় সোমবাৰ 29 তাৰিখ, জুলাই মাহৰ 29 জুলাই। আৰু তাৰপিছত পৰিছে আমাৰ 3 নম্বৰ শাওন মাহৰ 3 নম্বৰ সোমবাৰটো পৰিছে 5 আগষ্ট, 4 নম্বৰ 12 আগষ্ট আৰু 5 নম্বৰ সোমবাৰটো 19 আগষ্ট। গতিকে এই বছৰ 5টা সোমবাৰ পাইছোঁ আমি, বহুত বেছিয়েই লাকি। গতিকে সেই 5টা সোমবাৰ আপোনালোকে কেনেকুৱা শিৱ বাবাৰ পূজাসমূহ কৰিব তাৰ বিষয়ে আজিৰ ভিডিঅ'টো অকণমান দীঘল হ'ব, উপায় নাই। আপোনালোকে অকণমান যিসকলে শিৱ বাবাৰ ভক্ত আছে বা বম বোলে যিসকলে মানে ভোলে বম আপোনালোকে পালন কৰিব, আপোনালোক সকলোৱে সেই ভিডিঅ'টো চাই পেলাই এই নিয়মত মই আজিৰ এই যি নিয়মকেইটা আপোনালোকক দিম সেই নিয়মসমূহ আপোনালোকে মানি পেলাই শাওন মাহটো পালন কৰিব। তেতিয়াহ'লে চাব আপোনালোকৰ জীৱনত বহুত বেছি সুফল লাভ হ'ব। এইখিনিতে সৰু এটা অনুৰোধ, যদিহে মোৰ এষ্ট্ৰ শংকৰ ইউটিউব চেনেলটো ভাল লাগে অনুগ্ৰহ কৰি আপোনালোকে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্টছ কৰিব আৰু সকলোৰ লগত শ্বেয়াৰ কৰিব। আৰু বহুতে মোৰ লগত বা আমাৰ লগত যোগাযোগ কৰিব খোজে, ক'ত কেনেকৈ কিদৰে মোক যোগাযোগ কৰিব পাৰিব। মোৰ সীমিত 2-এখন চেম্বাৰ আছে গুৱাহাটীৰ বেলতলা তিনিআলিত। আপোনালোকে মোক ডেটছ মাৰ্কেটৰ তলত বেলতলা নেয়াৰ শিৱ মন্দিৰৰ কাষত আপোনালোকে মোক যোগাযোগ কৰিব পাৰিব। নগাঁৱৰ ওচৰে পাঁজৰে যিসকল আছে আপোনালোকে মোৰ কঠীয়াতলী চাৰিআলি ৰামকৃষ্ণ জেমছ এণ্ড জুৱেলাৰীত আপোনালোকে মোক যোগাযোগ কৰিব পাৰিব। তো আহক বিশেষ দেৰি নকৰাকৈ মূল বিষয়বস্তু আগবাঢ়োঁ। প্ৰথমত শাওন মাহত আপোনালোকে যিসকলে শাওন মাহটো মানিব, 1 নম্বৰ কথাটো হ'ল আপোনালোকে যদি পাৰে সম্পূৰ্ণভাৱে নিৰামিষ আহাৰ গ্ৰহণ কৰিব এই শাওন মাহটো। যিসকলে পাৰিব চুলি দাড়ি নেকাটিব, নখ নেকাটিব, বাহিৰত খোৱা খাদ্য একেবাৰে নকৰিব। যিমান পাৰে সেই মাহটো আপোনালোকে যিসকলৰ সম্ভৱ হয়, যিসকলে পূৰা পবিত্ৰভাৱে মানে আপোনালোকে জোতা চেণ্ডেল ইউজ নকৰাকৈ যদি পাৰে খালী ভৰিৰে খোজকাঢ়িব। অন্ততঃ বিশেষ যদি গোটেই মাহটো নোৱাৰে, অন্ততঃ আপোনালোকে দেওবাৰৰ পৰা মানিব, অৰ্থাৎ সোমবাৰে আপোনালোকে পূজা কৰিব, দেওবাৰৰ পৰা আপোনালোকে নিৰামিষ আহাৰ গ্ৰহণ কৰিব। দেওবাৰৰ পৰা সোমবাৰলৈকে আপোনালোকে চুলি দাড়ি নখ নেকাটিব, আপোনালোকে সম্পূৰ্ণ নিৰামিষ আহাৰ গ্ৰহণ কৰিব। বাহিৰা খোৱা খাদ্য মাদক দ্ৰব্য আপোনালোকে সেৱন নকৰিব। বহুতে মানে শিৱৰ ৰাত্ৰিত ৰাখিবলৈ গৈ বা শিৱৰ যিখিনি পূজা আপোনালোকে ৰাত্ৰি মানে বিশেষকৈ দেওবাৰ ৰাতিটো উজাগৰে থাকি পেলাইহে আপোনালোকে পিছদিনা সোমবাৰে ব্ৰহ্ম মুহূৰ্তত আপোনালোকে শিৱ বাবাক জলাভিষেক কৰিব লাগে। তো গোটেই ভিডিঅ'ত মই জনাম আপোনালোকে কেনেকুৱা সাধাৰণভাৱে পূজা কৰি শুভফল লাভ কৰিব। তো মানে প্ৰথমতে 22 জুলাইত যিসকলে পূজা কৰিব পাৰিব। আৰু এইখিনিতে ৰ'ব এটা কথা, যিসকলে ভাবিছে ঘৰত আপোনালোকে শিৱলিংগ স্থাপিত কৰিব বা শিৱ বাবাক আপোনালোকে স্থাপিত কৰিব, এই পবিত্ৰ শাওন মাহটো অত্যন্ত শুভ শাওন মাহ হিচাপে জনা যায় শাস্ত্ৰত শিৱ পুৰাণ মতে। গতিকে শাওন মাহত শিৱলিংগ আপোনালোকৰ ঘৰখনত প্ৰতিষ্ঠা কৰিব পাৰে। যিখন বাস্তুশাস্ত্ৰ মতে যিখন ঘৰত বা যি ফেমিলিত হিন্দু সনাতনী ধৰ্মাৱলম্বী লোকসকলৰ মাজত যিখন ঘৰত শিৱলিংগ নাথাকে, সেই ঘৰখনৰ বাস্তু শক্তি উৰ্জা যিখন মানে তাৰ পজিটিভ যি শক্তি, সেই শক্তিটো কেতিয়াও সম্ভৱ নহয়, মানে সেই ঘৰখনত নাথাকে। আমাৰ যিসকল হিন্দু সনাতনী ধৰ্ম
ধৰ্মাৱলম্বী লোক আছে যিসকলৰ ঘৰত শিৱলিংগ নাই আৰু ঘৰৰ শিৱলিংগ সদায় মনত ৰাখিব মই আগৰো এটা ভিডিঅ'ত কৈছিলোঁ ঘৰৰ শিৱলিংগ মিনিমাম 3 ইঞ্চি মেক্সিমাম 6 ইঞ্চি আৰু যিজন মানুহে পূজা কৰে যিজন পূজাৰী হ'ব মেক্সিমাম তেওঁৰ বুঢ়া আঙুলিৰ সমান মানে ইমানটো মানহে হ'ব লাগে খুব বেছি ডাঙৰ শিৱলিংগ আৰু বগা শিৱলিংগ আপোনালোকৰ ঘৰখনত কেতিয়াও পূজা নকৰিব ঘৰত শিৱলিংগ সদায় কোলা বা ৰেডিছ আকৃতিৰ যিটো নৰ্মদেশ্বৰ শিৱলিংগ নৰ্মদা নদীত পোৱা যায় সেইটো অলপ দুষ্প্ৰাপ্য সকলোৱে পোৱা সম্ভৱ নহয় সেইটো অকণমান ৰেয়াৰ হয় অকণমান পোৱা কষ্ট আছে মই সেই শিৱলিংগত পূজা কৰোঁ মোৰ গুৰুজী সেইটো মোক যোগাৰ কৰি দিছিলে সেইটো অলপমান দুষ্প্ৰাপ্য পোৱাটো পটককৈ আপোনালোকে বজাৰত পাব নোপোৱা নহয় কিন্তু অকণমান ডুপ্লিকেটি পোৱাৰ চান্সেছ থাকে তো যিসকলে ভাবিছে যে সঁচাকৈ শিৱলিংগ প্ৰতিষ্ঠা কৰিম আপোনালোকে স্ফটিকৰ শিৱলিংগ পাৰত শিৱলিংগ নতুবা আপোনালোকে নৰ্মদেশ্বৰ যিটো নৈত নৰ্মদেশ্বৰ নদীত প্ৰকাৰৰ শিৱলিংগ শিৱৰ অশেষ কৃপাৰ ফলত সেই নৰ্মদেশ্বৰ নৈখনত শিৱলিংগ হয় হাজাৰ হাজাৰ পাথৰৰ মাজত সেই পাথৰৰ সৃষ্টি হয় এটা দুটা তো আপোনালোকে যদি কাৰোবাৰ লাগে আমাৰ লগত যোগাযোগ কৰিলে দুই এজনক আমি দিব পাৰিম কিন্তু আপোনালোকে খুজি চাব নিজাববীয়াকৈ আমি ইমান এভেইলেবল দিব নোৱাৰিম কাৰণ বস্তুটো অকণমান দুষ্প্ৰাপ্য হয় নৰ্মদেশ্বৰ শিৱলিংগ যদি পায় খুবেই বেছি ভাল নহ'লে পাৰত বা স্ফটিকৰ শিৱলিংগ আপোনালোকে ঘৰত মানে ব্যৱস্থা কৰিব আৰু মোৰ ঘৰত মই যি নৰ্মদেশ্বৰ শিৱলিংগ পূজা কৰোঁ বহুতে চিনি নাপায় হয়তো মোৰ এই চেনেলৰ হেৰিত আপোনাৰ কমিউনিটি পোষ্টত শিৱলিংগ পোষ্ট কৰা আছে আৰু থাম্বেলত যিটো শিৱলিংগ দেখিব এনেকৈ মই হাতত লৈ ফটো এখন উঠিছোঁ সেইটো নৰ্মদেশ্বৰ শিৱলিংগ স্বয়ম্ভু শিৱলিংগ সেইটোত মানে পূজা কৰিলে শিৱ বাবাৰ বহুত বেছি সোনকালে তাৰ পজিটিভ শক্তি বা যি শুভফল পোৱা যায় তো আপোনালোকে মোৰ ৰিলছ ভিডিঅ'টো আছে মোৰ ঘৰৰ বা নৰ্মদেশ্বৰ শিৱলিংগ যিসকলে চিনি নাপায় আপোনালোকে চাব সেই শিৱলিংগটো পূজা কৰিব পাৰিলে বা আপোনালোকৰ ঘৰখনত যদি এই শাওণ মাহৰ পবিত্ৰ সোমবাৰত বিশেষকৈ প্ৰথম সোমবাৰ আৰু নহ'লে পঞ্চম সোমবাৰ প্ৰথম ফাৰ্ষ্ট সোমবাৰ নহ'লে আপোনালোকে পঞ্চম সোমবাৰত আপোনালোকে প্ৰতিষ্ঠা কৰিব তেতিয়াহ'লে খুব বেছি ভাল প্ৰথম সোমবাৰত প্ৰতিষ্ঠা কৰিব পাৰিলে খুবেই বেছি ভাল বা যিসকলে নোৱাৰে নৰ্মেল কোলা শিৱলিংগও যদি নৰ্মেল পাথৰৰ যিসমূহ বজাৰত কিনোতে পায় সেই শিৱলিংগসমূহ যদি আপোনালোকে ঘৰখনত শাওণ মাহত প্ৰতিষ্ঠা কৰিব পাৰে খুবেই বেছি ভাল বহুত বেছি ভাল হয় আৰু আপোনালোকে শিৱৰ যিটো পীঠ থাকে অৰ্থাৎ সেই পীঠটো আপোনালোকে কি কৰিব জানে উত্তৰ দিশত এনেকৈ যিটো পীঠ থাকে আমি অৰ্থাৎ গংগাজল গাখীৰ সেইখিনি দিয়াৰ পিছত যে পীঠটো থাকে যোনখিনি গৈ পেলাই সেইখিনি পৰে সেই বস্তুটো উত্তৰ দিশত ৰাখিব আৰু কাঁহৰ পাত্ৰত কাঁহৰ এখন থালিত বা এখন সৰু বাতি এটাত আপোনালোকে শিৱলিংগক বহাব আপোনালোকৰ ডাইৰেক্ট থপনা বা কাঠৰ ওপৰত বা তেনেকৈ মাৰ্বলৰ ওপৰত বহাই দিব নাপায় শিৱলিংগক প্ৰথমতে আপোনালোকে যিকোনো ধাতুৰ এখন থাল বা বাতি তেনেকুৱা বস্তুত ব্যৱহাৰ কৰিব বিশেষকৈ যদি পাৰে আপোনালোকে মানে এখন কাঁহৰ থাল বা বাতি এখন কিনি ল'ব তো তাত আপোনালোকে শিৱলিংগটো বহাব তেনেকুৱাকৈ আপোনালোকে দেওবাৰ দিনটো সম্পূৰ্ণভাৱে নিৰামিষ খাব নিৰামিষ আহাৰ গ্ৰহণ কৰিব আৰু যিসকলে মন্দিৰত মঠ মন্দিৰত বা শিৱ মন্দিৰত গৈ পেলাই দেওবাৰ ৰাতিটো উজাগৰে থাকে খুবেই বেছি ভাল খুব ভালেই কথা কিন্তু আপোনালোকে চেষ্টা কৰিব মাদক দ্ৰব্য সেৱন কৰাৰ পৰা অকণমান বঞ্চিত থাকিব যদিও আপোনালোকে ভাং বহুতেই খায় কিন্তু সেইখিনি প্ৰসাদ আকাৰে খাব সেইখিনি আপোনালোকৰ মানে ফূৰ্তি হিচাপে অকণমান মানে বহুত বেছি আপোনালোকে নাখাব প্ৰসাদ আকাৰে কিঞ্চিত মাত্ৰ আপোনালোকে সেৱন কৰিব শিৱ বাবাই কোৱা নাই যে গোটেই ৰাতি ভাং খাই লৈ উজাগৰে থাকি উদ্ভাণ্ডলি কৰি পেলাই আপোনালোকে পূজা কৰক পিছদিনা সেনেকুৱা কৰিলে আপোনালোকে ফল নাপায় অন্তৰৰ পৰা আপোনালোকে মানিব লাগিব শিৱ বাবাক অন্তৰৰ পৰা আপোনালোকে পূজা কৰিব লাগিব মাধৱ বহুতে মই দেখা পাইছোঁ বহুত মঠ মন্দিৰত বা তেনেকুৱা ভোলে বমৰ সময়ত শাওণ মাহৰ এই সোমবাৰকেইটাত বহুতে উদ্ভাণ্ডলি কৰা দেখা যায় মই সকলোকে কোৱা নাই দেই কিছুমানক কৈছোঁ সেইখিনি আপোনালোকে নকৰিব সেইখিনি কৰিলে কি হয় জানেনে আপোনালোকৰ শুভ ফলৰ জেগাত অশুভ ফল আপোনালোকে কঢ়িয়াই আনি আছে শিৱ বাবাৰ পৰা আপোনালোকে শুভ ফলটো নাপায় তেওঁৰ পৰা আপোনালোকে কুদৃষ্টি পাব সুফল আপোনালোকে নাপায় গতিকে সেই কামখিনি আপোনালোকে নকৰিব আৰু সেই শাওণ মাহৰ যিকেইটা আমাৰ বাইদেউ বা মাতৃ ভণ্টি থাকিব আপোনালোকৰ যদি কিবা শাৰীৰিক অসুবিধা আহে আপোনালোকে মিনিমাম 2টা সোমবাৰ আপোনালোকে পালন কৰাৰ চেষ্টা কৰিব যিসকলে একদম নোৱাৰে 5টা সোমবাৰ আপোনালোকে মিনিমাম যি 2টা সোমবাৰ আপোনালোকৰ সাধ্য অনুসৰি সেই 2টা সোমবাৰ আপোনালোকে পালন কৰাৰ চেষ্টা কৰিব কি কৰিব জানে নাই শিৱলিংগক পঞ্চামৃত দি পেলাই আপোনালোকে অভিষেক কৰাব পঞ্চামৃত বুলি কোৱাৰ লগে লগে আহি যাব গাখীৰ দৈ চেনি মধু আৰু ঘিউ সেই বস্তু কেইটাক পঞ্চামৃত সাধাৰণভাৱে কোৱা হয় এটা দিব ধৰক প্ৰথমত আপুনি গংগাজল অকণমান দিলে তাৰপিছত গংগাজল দি পেলাই অকণমান গাখীৰ দিব আকৌ অকণমান গংগাজল দিব তাৰপিছত আপোনালোকে দৈ দিব তাৰপিছত আকৌ পানী ঢালিব আকৌ চেনি দিব সেনেকুৱাকৈ পঞ্চামৃত দি পেলাই আপোনালোকে যদি একো মন্ত্ৰই আপোনালোকে নেজানে আপোনালোকে ওম নমঃ শিৱায় বুলি 8 বাৰ নহ'লে
128 বাৰ নহ'লে 108 বাৰকে আপোনালোকে শিৱজিক বা শিৱলিংগত বা শিৱ বাবাৰ চৰণত আপোনালোকে বেলপাত অৰ্পণ কৰিব বেলপাতৰ যে এনেকৈ তিনিডাল ঠাৰি থাকে সেই অগ্ৰভাগৰ যিটো জোঙা থাকে অকণমান বেজিৰ নিচিনা সেই জোঙা অগ্ৰভাগটো আপোনালোকে ছিঙি দিব দি পেলাই এনেকৈ শিৱ লিংগৰ ওপৰত আপোনালোকে অৰ্পণ কৰিব আৰু লগতে ধুতুৰা ফুল আৰু আকন্দ ফুল বহুতে চিনি নাপায় আকন্দ ফুলত মানে শিৱ বাবা বহুত বেছি সোনকালে মানে তেওঁ সন্তুষ্টি পায় তো আপোনালোকে যিসকলৰ বহু দিনৰ পৰা মনোস্কামনা সিদ্ধি হোৱা নাই 108টা আকন্দ ফুলেৰে আপোনালোকে যদি শিৱ বাবাক মালা বনাই আপোনালোকে পিন্ধাই দিব পাৰে তেতিয়াহ'লে আপোনালোকৰ বহু দিনৰ মনৰ আশাখিনি সোনকালে পূৰণ হয় আৰু যিসকলে আকন্দ ফুল চিনি নাপায় মোৰ যিটো থাম্বেলত যিটো মোৰ শিৱলিংগ আছে মোৰ ঘৰত পূজা কৰা সেই শিৱলিংগটোত চাব সেই ফুলটো বহুতে হয়তো মই যিটো নাম কৈছোঁ নামত চিনি নাপাব ফুলটো দেখা পালে আপোনালোকে চিনি পাব মোৰ ভিডিঅ'ৰ থাম্বেলতো আছে বা মোৰ চেনেলৰ যিসমূহ ৰিলছ বা পোষ্ট আছে কমিউনিটি পোষ্ট সেইসমূহত মোৰ শিৱলিংগ মোৰ যিটো ঘৰত পূজা কৰোঁ মই নৰ্মেলি তাত দিয়া আছে আপোনালোকে চাই ল'ব তো সেনেকুৱাকৈ আপোনালোকে পূজা কৰিব আৰু যদি পাৰে সোমবাৰ দিনকেইটাত আপোনালোকে মৰ্ণিং আৰু ইভিনিং দুবাৰত পূজা কৰিব একচুৱেলি চতুৰ্থ পোহৰত মানে চাৰিৰ পোহৰত চাৰিবাৰ শিৱক পূজা কৰাৰ শাস্ত্ৰত নিয়ম আছে সেইখিনি আপোনালোকে বহুতৰ পক্ষে সম্ভৱ নহ'ব সাধাৰণ হিচাপে আপোনালোকে সাধাৰণ ঘৰুৱাভাৱে অন্ততঃ দুবাৰ ৰাতিপুৱা একদম সোমবাৰেতো ৰাতিপুৱা আপোনালোকে দেওবাৰে যিসকলে উজাগৰে থাকে খুবেই ভাল বা যিসকলে একদম ব্ৰহ্ম মুহূৰ্তত উঠি পেলাই গা পাত ধুই পেলাই আপোনালোকে শিৱলিংগক ব্ৰহ্ম মুহূৰ্তত অৰ্থাৎ 6টা 7টা 5টা 4টা বজাৰ ভিতৰত আপোনালোকে পানী ঢালিব খুবেই বেছি ভাল গংগা জল অকণমান নহ'লেও আপোনালোকে চেষ্টা কৰিব দিবলৈ আৰু সেই গংগা জলত যিসকলে মানে গাখীৰ বা দৈ তেনেকৈ পঞ্চামৃত যোগাৰ কৰিব নোৱাৰে আপোনালোকে ক'লা তিল আৰু ক'লা যিটো সৰিয়হ থাকে সেই ক'লা তিল আৰু ক'লা সৰিয়হ যিটো অকণমান ৰঙা ৰেডিছ কালাৰৰ যিটো সৰিয়হ থাকে সেই সৰিয়হ দি পেলাই পানীত গংগা জলক দি পেলাই সেই গংগা জলটো যদি আপোনালোকে অভিষেক কৰিব পাৰে তেতিয়াহ'লেও বহুত বেছি ভাল আপোনালোকে সেনেকুৱাকৈ কৰি চাব বহুত শুভ ফল পাব আৰু যিসকলৰ শনিদেৱৰ 4.5 চলি আছে ৰাহু কেতু এইকেইটা পাপগ্ৰহকেইটা যিসকলৰ বেয়া থাকে তেওঁলোকে এই পবিত্ৰ শাওণ মাহৰ সোমবাৰকেইটা আপোনালোকে যদি মানে ল'ৰা বা দাদা ভাইটি হৈ আছে আপোনালোকে নিশ্চয় পালন কৰিব পাৰিব ছোৱালী মহিলা বা মাতৃ ভণ্টি সকলৰ কাৰণে অকণমান কেতিয়াবা তেওঁলোকৰ শাৰীৰিক অসুবিধা আহিব পাৰে তেওঁলোকে গোটেই 5টা সোমবাৰ নেমানিবও পাৰে তেওঁলোকৰ কিবা অসুবিধা আহিব গতিকে যিসকল মোৰ ভাতৃ মানে দাদা বা ভাইটি বা মোৰ জ্যেষ্ঠসকল আছে আপোনালোকে সেনেকুৱাকৈ কৰি চাওক বহুত বেছি আপোনালোকে শুভ ফল পাব আপোনালোকে পাবলৈ সক্ষম হ'ব আৰু শিৱলিংগত আপোনালোকে বিশেষ কৰি আপোনালোকে যিকেইটা ফল মূল দিব অকণমান কাটি শিৱলিংগৰ ওপৰত দিব গোটা ফলটো দিব অৰ্থাৎ কাটি পেলাইও ফল মূল দিব আৰু সেই শিৱলিংগৰ পৰা আপোনালোকে প্ৰসাদ আকাৰে আপুনি যে নিজে পূজা কৰি আছে শিৱলিংগত এবাৰ অৰ্পণ কৰাৰ পিছত মনত ৰাখিব মই আগতো ভিডিঅ'ত কৈছোঁ শিৱলিংগ শিৱ বাবা আৰু শনিদেৱক যিখিনি আমি উৎসৰ্গিত কৰোঁ তেওঁৰ নামত যিখিনি দিওঁ আমি তেওঁৰ পৰা আমি ৰিটাৰ্ণ লৈ আমি সেইখিনি গ্ৰহণ কৰিব নালাগে অন্ততঃপক্ষে আপুনি নিজে পূজা কৰিছে আপুনি নিজে সেই প্ৰসাদখিনি আপুনি গ্ৰহণ নকৰিব কাৰণ তেওঁক উৎসৰ্গিত কৰা যায় দেৱাদিদেৱ মহাদেৱ দেৱতাৰো দেৱ তেওঁ যাক কোৱা হয় দেৱাদিদেৱ মহাদেৱ তো শিৱ বাবাক অকণমানতে আমি সন্তুষ্ট কৰিব পাৰোঁ আৰু যদি আপোনালোকে ধুতুৰা ফুল আকন্দ ফুল আৰু অকণমান গংগা জল বেলপাত সেইখিনি দি পেলাই আপোনালোকে সাধাৰণভাৱে ওম নমঃ শিৱায় বুলি আপোনালোকে যদি কৰিব পাৰে তেতিয়াহ'লে বহুত বেছি ভাল আৰু যিসকলে পাৰে অকণমান শিৱৰ যিখিনি শিৱলিংগাষ্টক স্তোত্ৰম শিৱ অচিৎকৃত শিৱ স্তোত্ৰম তাৰপিছত আপোনাৰ সেনেকুৱা স্তোত্ৰমসমূহ আছে আপোনালোকে পাঠ কৰিব বা ইউটিউবত লগাই হ'লেও শুনিব তেতিয়াহ'লে চাব এই পবিত্ৰ শাওণ মাহৰ অশেষ কৃপা আপোনালোকৰ জীৱনত বৰ্ষিত হ'ব আৰু যিমান পাৰে খালি নিয়ম নিষ্ঠা সহকাৰে আপোনালোকে এই শাওণ মাহকেইটা পালন কৰিব আৰু যিসকল মোৰ দাদা বা মোৰ জ্যেষ্ঠসকল আছে আপোনালোকে যিসকল বিবাহিত আপোনালোকে চেষ্টা কৰিব এইকেইদিন আপোনালোকৰ মানে শাৰীৰিক যাতে মানে মিলন নকৰে সেই শাওণ মাহটো তেতিয়াহ'লে বহুত বেছি শুভ ফল যিসকলে মানে শাওণ মাহটো ব্ৰত ৰাখিব তেওঁলোকৰ কাৰণে কৈছোঁ আৰু যিসকলে নৰ্মেলি দেওবাৰৰ পৰা সোমবাৰলৈকে পূজা কৰিব সেই দুটা দিন আপোনালোকে পতি পত্নীৰ পৰা মানে শাৰীৰিক মিলনৰ পৰা আপোনালোকে বিৰত থাকিব তেতিয়া চাব শিৱ বাবাৰ অশেষ কৃপাৰ ফলত আপোনালোকৰ বহুত শুভ ফল আপোনালোকৰ জীৱনত পাবলৈ সক্ষম হ'ব শিৱ বাবাক আমি মানে অকণমান ভালকৈ যদি মনৰ পৰা তেওঁক অকণমান সাধাৰণভাৱেই যদি পূজা কৰিব পাৰোঁ তেতিয়াহ'লে তেওঁৰ পৰা আমি বহুত বেছি শুভ ফল মানে পাবলৈ সক্ষম হওঁ আৰু শেষত কি কৰিব আপোনালোকে 3ডাল দুবৰি বন আৰু অকণমান ক'লা তিল আৰু যিটো নন বইল চাউল আমি যিটো ঘৰত খাওঁ চাউল ব্যৱহাৰ কৰোঁ সেই চাউলটো অকণমান আপোনাৰ এই 3টা আঙুলি দি পেলাই এনেকৈ 3বাৰকৈ আপুনি দিব শিৱলিংগত আৰু দি পেলাই আপোনালোকে পিছপিনে ঘূৰি নাচাই আপোনাৰ ঘৰত আহিব আৰু যদি ঘৰত শিৱলিংগ আছে তেতিয়াহ'লেতো কোনো কথাই নাই প্ৰত্যেক সোমবাৰকেইটা আপোনালোকে পূজা কৰক ময়ো পূজা কৰিম কেনেকৈ মোৰ কমিউনিটি পোষ্টত যদি সম্ভৱ হয় বা ৰিলছ আকাৰে আপোনালোকৰ মাজলৈ মই এই পবিত্ৰ শাওণ মাহৰ সোমবাৰকেইটা মই আপোনালোকৰ মাজত দিবলৈ যত্ন কৰিম চেষ্টা কৰিম
আৰু মোৰ পৰা কেনেকুৱা আপোনালোকে ভিডিঅ'সমূহ আশা কৰে কমেণ্টছ বক্সৰ মাধ্যমেৰে জনাবলৈ একেবাৰে নেপাহৰিব বহুতে মোৰ কণ্টেক্ট নাম্বাৰসমূহ খোজে এই ভিডিঅ'ৰ চেনেলৰ ডিছক্ৰিপশ্যনত মানে মোৰ কণ্টেক্ট নাম্বাৰখিনি দিয়া থাকিব আৰু এটা বিশেষ ঘোষণা অতি সোনকালে মোৰ ফেচবুক পেজতো আপোনালোকৰ সুবিধাৰ্থে ভিডিঅ'সমূহ আপলোড কৰিম গতিকে এই চেনেলৰ ডিছক্ৰিপশ্যনত ফেচবুক লিংক হোৱাটছআপ লিংক ইনষ্টাগ্ৰাম লিংক গোটেইখিনি ডিটেইলছত দিয়া থাকিব যদি আপোনালোকৰ ভাল লাগে আপোনালোকে ইউটিউবৰ দৰে মোক তাতো আপোনালোকে অকণমান মৰম চেনেহ আশীৰ্বাদ কৰিব আৰু মই সদায় নতুন নতুন আপোনালোকৰ সুবিধা হোৱাকৈ সাধাৰণভাৱে থাকি শাস্ত্ৰ সম্বন্ধিত যিসমূহ মোৰ সীমিত সংখ্যক যি জ্ঞান আছে সেই জ্ঞানৰ মাধ্যমেৰে ভিডিঅ'সমূহ আপোনালোকৰ মাজত দিম আৰু মোৰ ভিডিঅ'ৰ পৰা আপোনালোকে বহুত উপকৃত হৈছে কমেণ্টছ বক্সৰ মাধ্যমেৰে বহুতেই জনাইছে আৰু যিসকলে উপকৃত পাই আছে আপোনালোকে নিশ্চয় কমেণ্টছ বক্সৰ মাধ্যমেৰে জনাব পুনৰবাৰ মানে আপোনালোকে সকলোৱে শাওণ মাহটো এই পবিত্ৰ শাওণ মাহটো খুব ভালে কুশলে মানে পাৰ কৰক আৰু এটা কথা ৰ'ব মই পাহৰি গৈছিলোঁ মানে তো আপোনালোকে শাওণ মাহত যিকেইটা সোমবাৰত আপোনালোকে পূজা কৰিব বিশেষ কৰি হালধীয়া বা হোৱাইট বগা নহ'লে হালধীয়া ৰঙৰ বস্ত্ৰ বা কাপোৰ পিন্ধি পেলাই আপোনালোকে যাব বা যিটো আমাৰ শিৱৰ মানে শুভ কালাৰখিনি বিশেষকৈ বগা আৰু হালধীয়াখিনিয়ে দিয়া হৈছে সেই বস্তুখিনি দি পেলাই আপোনালোকে হেৰি কৰিব পাৰে আৰু যিসকলৰ ঘৰত বহুত বেছি আপোনালোকৰ মানে শাৰীৰিক অসুবিধা বা বেমাৰ আজাৰ পিতৃ মাতৃ জ্যেষ্ঠজনৰ হৈ আছে এই পবিত্ৰ শাওণ মাহত আপোনালোকে ৰুদ্ৰাভিষেক আপোনালোকৰ ঘৰত যদি সম্ভৱ হয় আপোনালোকে কৰি চাওক তেতিয়াহ'লে শিৱ বাবাৰ অশেষ কৃপা আপোনালোকৰ জীৱনত বৰ্ষিত হ'ব বা যিসকলৰ মানে বহুত বেছি বেমাৰ হৈ আছে মহামৃত্যুঞ্জয় দেৱৰ পূজা কৰক বা আপোনালোকৰ ঘৰখনত হেৰি কৰক আৰু যিসকলৰ কালসৰ্প যোগো চলি আছে সেই 5টা সোমবাৰ তেওঁলোকে অন্তত পক্ষে মানক যদি নোৱাৰে আপুনি মানিব আপোনালোকৰ যে ল'ৰা ছোৱালী যদি আছে আপোনালোকে গাৰ্জেনে বা মাক দেউতাকে সেই মানে শাওণ মাহকেইটাৰ 5টা সোমবাৰ অৰ্থাৎ মই কি সোমবাৰ ক'লোঁ 22 জুলাই 29 জুলাই 5 আগষ্ট 12 আগষ্ট আৰু 19 আগষ্ট এই 5টা সোমবাৰ আপোনালোকে মানি চাওক জীৱনত অকণমান হ'লেও যে এটা শিৱ বাবাৰ এটা অশেষ শক্তি অশেষ কৃপা আপোনালোকৰ জীৱনত বৰ্ষিত হ'ব সেই কথা খাটাং মই কি ক'লোঁ সেই বস্তুকেইটা দি পেলাই আপোনালোকে পূজা কৰক তেতিয়াহ'লে চাব বহুত বেছি শুভ ফল আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব পুনৰবাৰ সকলোকে হৰ হৰ মহাদেৱ জয় মা কালী জয় মা কামাখ্যা জয় শ্ৰীৰাম